নমস্কাৰ বন্ধু বান্ধৱী সকল, সকলোকে স্বাগতম ট্ৰান্স ইনফৰমেশ্যন এণ্ড ব্লকছত। বন্ধুসকল, আজি আমি এই ভিডিঅ'টিৰ জৰিয়তে নিশাৰ ৰাণী নামেৰে খ্যাত ফুলৰ বিষয়ে কিছু কথা আপোনালোকক জনোৱাৰ চেষ্টা কৰা হৈছে। লগতে এই ফুলনো কেৱল ৰাতিহে ফুলে, দিনত ফুলা কিয় দেখা নাযায় সেই সম্পৰ্কেও জনাৰ চেষ্টা কৰোঁ আহক। তেন্তে আহক বন্ধুসকল, আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। সাধাৰণতে নিশাৰ ৰাণী বা আমাৰ সচৰাচৰ পাৰিজাত নামেৰে জনা ফুলগছ হৈছে এক সুগন্ধিযুক্ত জোপোহা ফুলগছ। ইয়াক নিশা ফুলি থকা জেচমিন বুলিও কোৱা হয়। ই সকলো জলবায়ুত বিকশিত হ'ব পাৰে আৰু ই হৈছে চিৰসেউজীয়া ফুলৰ জোপোহা এক উদ্ভিদ। কুইন অৱ দ্য নাইট দক্ষিণ উত্তৰ আমেৰিকাৰ মেক্সিকোৰ অৰণ্যৰ স্থানীয় ক্ৰান্তীয় ফুলৰ কেকটাছৰ এক প্ৰজাতি। কুইন অৱ দ্য নাইটক ডাষ্টপেনৰ পাইপ কেকটাছ, সুগন্ধি অৰ্কিড কেকটাছ, লেডি অৱ দ্য নাইট আৰু নাইট ব্লুমিং চেৰিয়াছ বুলিও কোৱা হয়। নিশাৰ ৰাণীৰ বৈজ্ঞানিক নাম এপিফিলাম অক্সিপেটেলাম। ৰাতিৰ ৰাণীৰ সাধাৰণতে ডাঙৰ বগা ৰঙৰ ফুল থাকে, যিবোৰ সাধাৰণতে 12-17 চেণ্টিমিটাৰ বা 5-7 ইঞ্চি ব্যাসৰ হয়। ৰাতিৰ ৰাণীৰ পাতবোৰ সেউজীয়া, কিন্তু সেইবোৰ চেপেটা কাণ্ডৰ, যি যথেষ্ট দীঘল হ'ব পাৰে। কুইন অৱ দ্য নাইট উদ্ভিদৰ ফুলবোৰত এক শক্তিশালী মিঠা গোন্ধযুক্ত সুবাস থাকে আৰু এই ফুলবোৰ ৰাতি ভিতৰলৈ আনি ইয়াৰ সুগন্ধি উপভোগ কৰিব পাৰে। কুইন অৱ দ্য নাইটৰ নতুন উদ্ভিদবোৰ কাণ্ডৰ পৰা ল'ব পৰা যায় আৰু মাটিত এই কাটিংবোৰ ৰুলে সহজে ইয়াৰ বিকাশ দেখিবলৈ পোৱা যায়। এতিয়া আহোঁ এই ৰাতিৰ ৰাণী বা পাৰিজাত ফুল কেৱল ৰাতিহে ফুলে, দিনত কিয় নুফুলে। আমি সাধাৰণতে দেখোঁ যে ৰাতিৰ ৰাণীৰ প্ৰতিপাহ ফুল সাধাৰণতে সন্ধিয়াৰ সময়ত কোল খায় আৰু ৰাতিপুৱা হোৱাৰ আগতে ই মৰহি যায়। এই ফুল মাত্ৰ এনিশাৰ বাবে। এই ফুল নাইট ব্লুমিং চেৰিয়াছ প্ৰজাতিৰ। এই প্ৰজাতিৰ ফুল কেৱল ৰাতিহে ফুল দেখা যায়। চেৰিয়াছ ফুল হৈছে কাণ্ডবোৰৰ শীৰ্ষৰ পৰা বাহিৰ হোৱা ডাঙৰ বগা ফুল। ৰাতি ফুলা ফুলবোৰ সাধাৰণতে বগা হয় আৰু সুগন্ধিযুক্ত হয়। এই বগা ৰঙে আৰু গোন্ধই বিভিন্ন পতংগ, মৌমাখি, পখিলা আদিক আকৰ্ষিত কৰে পৰাগযোগৰ বাবে। গতিকে এনেবোৰ কাৰণতে নিশাৰ ৰাণী ফুল কেৱল ৰাতিহে ফুলা দেখা পোৱা যায়। এই নিশাৰ ৰাণীৰ ফুলপাহ দেখিবলৈ বৰ সুন্দৰ, সেয়েহে এই ফুলক লৈ ক'ব পাৰি জাতিষ্কাৰ আমাৰ চৌদিশ সুগন্ধিত চৌপাশ, হৃদয় হাত পৰা চকু জোৰ পৰা সৌন্দৰ্য মাথো এনিশাৰ। আজিলৈ ইমানেই। গতিকে কেনেবালে ভিডিঅ'টি কমেণ্ট কৰিব, যদি ভাল পালে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।